মনত গভীৰ আত্মবিশ্বাস থাকিলে যিকোনো কামতেই যে সফল হ'ব পাৰি সেয়া প্ৰমাণ কৰি দেখুৱাইছে এইজন যুৱকে। মই 4,00,000 টকা পাওঁ মাছৰ পৰা, মোটামুটি মই 3,00,000 টকা পাওঁ মাছৰ পৰা, আৰু গাহৰিৰ পৰা মোটামুটি মই 7-8,00,000 টকা পাওঁ। যুৱকজনৰ নাম হৈছে ভূপেন বৰা, ঘৰ ওদালগুৰি জিলাৰ 1 নম্বৰ কলাইগাঁৱত। সৰুৰ পৰাই কঠোৰ পৰিশ্ৰমী এই যুৱকজনে কলেজীয়া শিক্ষা সমাপ্ত কৰিয়েই তেওঁ জীৱন যুদ্ধত অৱতীৰ্ণ হয়। চৰকাৰী চাকৰিলৈ আশাপালি নাথাকি যুৱকজনে জীৱিকাৰ সম্বল হিচাপে এখন ট্ৰেক্টৰ ক্ৰয় কৰে। উচ্চ শিক্ষা শেষ কৰি উঠি মই কোনো চাকৰি, দুদিনমান চাকৰি নাপালোঁ। নাপাই মই জীৱিকাৰ কাৰণে ট্ৰেক্টৰ এখনকে ললোঁ। ট্ৰেক্টৰখন পুখুৰীটো মাটিকালি 8 বিঘা মাটিৰ হয়। ফিচাৰীটো প্ৰথমতে মোৰ এখন মানে ট্ৰেক্টৰ আছে, মাটি কাটৰ ট্ৰেক্টৰ, সেইখনেৰে মই হাল চাল বাওঁ বা এনেকৈ মানে ঘৰখন চলাই আছোঁ। তাতে মাটি কাটিবৰ কাৰণে আমাৰ এইবিলাক জেগাত মাটি ৰয়েলটি দিব লাগে। ৰয়েলটি 1 টেলাৰ মাটি কাটিলে 50 টকাকৈ দিব লাগে। তাৰ কাৰণে এইটো আমাৰ 8 বিঘা প্লট এটা পৰি আছিল। পৰি থাকোঁতে আমি খেতি কৰিবৰ কাৰণে মানুহৰ প্ৰয়োজন হয়, সেইটো কাৰণে মানুহ আমি বিচাৰি নাপাওঁ। গতিকে মই চিন্তা কৰিলোঁ এই পুখুৰী এটা পুখুৰীকে খান্দো বুলি পেলাই প্ৰথমতে 2 বিঘামান মাটিৰ ফিচাৰী এটা আৰম্ভ কৰিলোঁ। ফিচাৰী আৰম্ভ কৰি দেখিলোঁ যে তাত মাছৰ বেনিফিটটো মোটামুটি বেয়া নহয়, ভাল। এইবুলি কৈ এইটো 8 বিঘাৰ প্লটটো লাহে লাহে আজি অলপ কালি অলপকৈ কাটি কাটি আজি 8 বছৰৰ মূৰত প্ৰায় ফিচাৰীটো সম্পূৰ্ণ এতিয়ালৈকে হোৱাই নাই বাৰু। একোৱাৰটো বনাইছোঁ কিন্তু তথাপিতো 8 বিঘা মাটিৰ এইটো একোৱাৰ হয়। 8 বিঘা মাটিকালিৰ এই পুখুৰীটোৰ উপৰি যুৱকজনৰ আছে এখন গাহৰি ফাৰ্ম। কিমান গাহৰি আছে আপোনাৰ গাহৰি কৰালত? এতিয়া আকৌ ভয় ভয় কৰি 8জনী সোমাইছিলোঁ, তাৰে 2জনী আকৌ বেমাৰ হৈ পেলাই 2জনী মৰিল। মৰি 27জনীমান মাইকী গাহৰি আছিল, 90টা পোৱালি আছিল। যোৱা বেলি 2021 চনৰ মাৰ্চৰ 3 তাৰিখে হঠাতে কিবা এটা বেমাৰ আহি ফাৰ্মখনত আহি লাগি গ'ল। এটা বৰ আছিল, মোৰ বৰটো মেক্সিমাম 2 কুইণ্টেল 70 কেজিমান ৱেটৰ আছিল। পিছত বেপাৰী আহিল, বেপাৰী আহি বৰটো বিক্ৰী কৰিব বিচাৰিছিলোঁ। বিচাৰত বেপাৰী এজন আহিল, আহি মোক দাম দৰ কৰিলে। মই 70,000 দাম ক'লোঁ। বেপাৰীজনে মোক 55,000 টকা দাম দিলে, কিন্তু মই বৰটো নিদিলোঁ। 2দিন পিছত গাহৰিটো আহি নিজে নিজে মৰি থাকিল। ইয়াত মৰি থাকোঁতে মই ভাবিলোঁ নিশ্চয় সিয়াৰ গৰম হৈ বা তাৰ দেহাত গৰম আহিছে কাৰণে মৰিল বুলি ভাবিলোঁ। কিন্তু তাৰ 2দিন পিছত গোটেই ফাৰ্মখনতে মোৰ দিনত 10টা 12টাকৈ মৰিব ধৰিলে। এতিয়া মই ভয় খাই গ'লোঁ। ভয় খাই মই ডক্টৰৰ সহায় ল'লোঁ। তেওঁ আহি গাহৰিবিলাকক চিকিৎসা কৰিলে। চিকিৎসা কৰোঁতে তেওঁ ক'লে বোলে আপোনাৰ গাহৰি ফাৰ্মখনত চোৱাইন ফ্লু নামৰ এটা বেমাৰ লাগিছে, আপুনি পাৰে যদি ইমিডিয়েট গাহৰিকেইটা। মই এই মুহূৰ্তত 27-28টা গাহৰি কেনেকৈ চেলিং কৰিম? মোৰতো উপায়বিহীন হৈ গ'লোঁ। মই উপায়বিহীন হৈ পিছদিনাখন এদিন ৰ'লোঁ, ৰওঁতে তাৰ পিছদিনাখন গোটেইকেইজনী গাহৰিয়ে মৰি থাকিল। কিন্তু তাৰপিছতো মনোৰঞ্জন নেহেৰুওৱা ভূপেন বৰাই দুগুণ উৎসাহেৰে গাহৰি পালন আৰম্ভ কৰে আৰু গঁৰালত চোৱাইন ফ্লু ইত্যাদিৰ প্ৰতিষেধক প্ৰদান কৰি বিশেষ সতৰ্কতা অৱলম্বন কৰি আহিছে। এইটো হ'ল এইকেইটা হ'ল চিডিল ব্লেক বুলি কয়, চিডিল ব্লেক হয়। এজনী চিডিল ব্লেক হয়। আচ্ছা, আৰু এইটো হ'ল পিয়'ৰ নেপাল গাহৰি। এইটো হ'ল পিয়'ৰ নেপাল, ইয়াক মই তেজপুৰৰ পৰা আনিছোঁ। কিমানকৈ আনিছিলে এইটো পোৱালি? এইটো পোৱালি অৱস্থাতে মই 9,500 আনিছিলোঁ। এইটো পোৱালি অৱস্থাত এইটোৰ বয়স মাত্ৰ 3 মাহ 10 দিন হৈছে। এইটো বয়স 3 মাহ 10 দিন হৈছে। এইটোৰ বয়স হৈছে 3 মাহ 18 দিন। আৰু গৰুটো হ'ল আপোনাৰ এই চিডিলবিলাকৰে হয়। ইয়াৰ বয়স হ'ল প্ৰায় 3 মাহ সময় হৈছে। আৰু এইটো নেপাল ক্ৰছ হয়। উঠি অহা যুৱক যুৱতীসকলৰ বাবে অনুপ্ৰেৰণাৰ উৎস ভূপেন বৰাই থলুৱা ছাগলী পালনেৰেও বিশেষ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। মোটামুটি 25-30জনীমান ছাগলী আছে। ছাগলী এনেকৈ ছাগলীক মই 2 টাইমকৈ দানা দিওঁ, কিনা দানা দিওঁ। কিনা দানা দি গছৰ পাত
আৰু পুখুৰী পাৰটোত মোৰ বিভিন্ন আঠবিঘা মাটি যিহেতু ফিচাৰী মোৰ ফিচাৰীটো পাৰ এখন এনেই পৰি আছে তাতে ছাগলীকেইটা চৰি চৰি এনেকৈ ৰাখি আছোঁ 20-25 ছাগলী আছে মোৰ তাত খাচীও আছে খাচী মোটামুটি বিহুলৈকে মোৰ 10-12টামান বিক্ৰী কৰিব পৰা হৈ যাব ব্যৱসায় ভিত্তিক কৰিব পৰা নাই যিহেতু আপোনাক মই আগতে কৈছোঁ যে মোৰ আৰ্থিক ইমান ভাল নহয় তথাপিতো মই প্ৰতি বছৰে 4-5 লাখ টকাৰ মাছ বিক্ৰী কৰোঁ পুখুৰীটোৰ পৰা হয় কি কি মাছ দিয়া হয় ইয়াততো বিভিন্ন ধৰণৰ মাছ দিয়া হয় ইয়াৰ আগতে মোৰ যোৱাবেলি মই 5 লাখ টকাৰ মাছ বেচিছিলোঁ তাতে 2.5 লাখমান টকাৰ বৰালি মাছকে বেচিছিলোঁ এই বৰালি মাছটো বহুত ভাল হয় এক বছৰত মোটামুটি 8-10 কেজিলৈকে বৰালি হয় কিন্তু দেখিলোঁ বৰালি মাছ পেলালে পুখুৰীটো বেলেগ ধৰণৰ মাছবিলাক খুব কম পোৱা যায় সেইকাৰণে বৰালি মাছটো যোৱাবাৰ মই পুখুৰীটো কমপ্লিট পিচি বৰালি মাছ এইবিলাক বৰালি মাছটো উঠাই দিলোঁ উঠাই শ'ল মাছটো উঠাই দিলোঁ উঠাই দি এইবেলি মই ব্যৱসায় ভিত্তিক কৰিছোঁ এইবেলি মই চন্দা মাছৰ মানে ৰূপচন্দা বুলি পেলাই এটা মাছ ওলাইছে সেই মাছৰ খেতিটো কৰিছোঁ কৰিছোঁ বহুত বিশেষ নাই 4,000 পিচ চন্দা পেলাইছিলোঁ মই মোটামুটি এই চৈত মাহত এতিয়া মেক্সিমাম 1 কিলো+ হৈছে মাছটো মোটামুটি 4,000 পিচ মোৰ তৈয়াৰ হৈ আছে বিক্ৰী কৰিব পৰা এইটো কি কি খোৱা হয় মাছটো এতিয়া মাছক মই বিশেষ তেনেকুৱা একো খোৱা নাই মই ডিকম্পোজাৰ বুলি নিজে এটা দানা বনাই আছোঁ যিটো 1 গ্ৰাম পানীত মানে আপোনাৰ 2 কেজি মিঠাই আৰু ডিকম্পোজাৰটো দি তাতে এটা মিঠাই মানে গুৰ মিঠাই এতিয়া বনাই আছোঁ গুৰ মিঠাই তাত দিওঁ দি উঠি তাত ডিকম্পোজাৰ দি তাৰ পৰা এটা দানা উৎপন্ন কৰি তাত মাছক খুৱাই আছোঁ তাৰ পৰা একুৱাটেক দানা বুলি পেলাই আপোনাৰ কিনা দানা খুৱাই আছোঁ প্লাছ মোৰ এই গৰুৰ পৰা যি গোবৰখিনি ওলায় সেই গোবৰখিনিও খুৱাই আছোঁ এনেকৈ 1 নম্বৰ গুদা খুৱাই আছোঁ চাপৰ খুৱাই আছোঁ এনেকৈ মানে দানাখিনি খুৱাই আছোঁ আৰু ডিকম্পোজাৰটো বনোৱাটো প্ৰচেছটো মেথডটো নেকি ডিকম্পোজাৰটো মানে 2 লিটাৰ পানীত 2 কেজি গুৰ মিঠাই দিব লাগে তাত ডিকম্পোজাৰ বুলি ক'লে এটা মানে ঔষধ এটা আছে আনি তাত 1 বটল 100 গ্ৰামৰ 200 লিটাৰ মানে ড্ৰামটোত 100 গ্ৰাম ঔষধ দিলেই হয় দিলে ডিকম্পোজাৰ উৎপন্ন হৈ যায় এইটো কিহৰ কাৰণে দিয়া হয় সেইটো দিলে পুখুৰীত কিছুমান নাইট্ৰজেনৰ অভাৱ থাকে যেনে অক্সিজেনৰ অভাৱ থাকে পানীটো অপৰিষ্কাৰ হৈ যায় কিছুমান দানা দিলে মানে পানীটো আপোনাৰ খাদ্যবিহীন হৈ যায় সেইটো দিলে মানে যিখিনি নাইট্ৰজেন অলাগতিয়াল নাইট্ৰজেনখিনি খাদ্য হৈ খাদ্যলৈ ৰূপান্তৰিত হয় মাছে ফাইনফুলৰ কাৰণে মানে এইটো আপোনাৰ V904 মেডিচিন হয় এইটো মাৰিলে কোনো বেক্টেৰিয়াবিলাক আহি জমা হৈ থাকিব নোৱাৰে মাৰিলে মৰি যায় আৰু সেইটো কাৰণে মৰা হয়